নমস্কাৰ, সকলোলৈকে আন্তৰিক অভিনন্দন জনালোঁ। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ হাউ টু মেক এ বায়'ডাটা ফৰ জব এপ্লিকেশ্যন, অৰ্থাৎ আমি চাকৰিৰ আবেদনৰ বাবে বায়'ডাটা এখন কেনেকৈ প্ৰস্তুত কৰিম। দেখাত বিষয়টো সৰু যেন লাগিলেও এখন বায়'ডাটা ভালকৈ প্ৰস্তুত কৰিব নাজানিলে অসুবিধাৰ সন্মুখীন হ'ব লাগিব। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ যত্ন কৰিব, কিয়নো চাকৰিৰ আবেদনৰ বাবে প্ৰস্তুত কৰা বায়'ডাটাখন যিমান সুন্দৰ হ'ব চাকৰি প্ৰাৰ্থীজনৰ বাবে, চাকৰি এটা পাবৰ বাবে সিমানেই সুবিধাজনক হয়। মাইক্ৰ'ছফ্ট ৱৰ্ডৰ এই উইণ্ড'খন বায়'ডাটা এখন বনাবলৈ হ'লে প্ৰথমে পেজ লেআউটত ক্লিক কৰিলে পেজ ছেটআপ ব্লকত চাইজ অপশ্যনটো ওলাব। চাইজত ক্লিক কৰক, তেতিয়া সন্মুখলৈ চাইজৰ এখন চাৰ্ট ওলাই আহিব। সেইখনৰ পৰা A4 চাইজটো পুনৰ ক্লিক কৰক। তেতিয়া আমি প্ৰস্তুত কৰিবলৈ ওলোৱা বায়'ডাটাখন A4 চাইজ হৈ পৰিব। সদায় মনত ৰাখিব, যিকোনো এটা কাম কৰিবলৈ লোৱাৰ আগত সদায় পেজটোৰ চাইজ প্ৰয়োজন অনুসৰি ঠিক কৰি ল'ব লাগে। বায়'ডাটা এখন বনাবলৈ একেবাৰে ওপৰত বায়'ডাটা শব্দটো টাইপ কৰি বোল্ড কৰি ল'ব লাগিব। তাৰ তলত ছবিত দেখুওৱাৰ ধৰণে প্ৰথমে পাৰ্চনেল ইনফৰ্মেশ্যন যেনে নেইম, ফাদাৰ্ছ নেইম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, পাৰ্মানেণ্ট এড্ৰেছ আৰু কমিউনিকেশ্যন এড্ৰেছ আদি লিখিব লাগে। সেইসমূহ কেনেকৈ লিখিব লাগে আমি ছবিত এটা এটাকৈ দেখুৱাই দিছোঁ। এইখিনি লিখাৰ পাছত ফোন নম্বৰ আৰু ইমেইল টাইপ কৰক। তাৰ পাছত আপোনাৰ ভাষা জ্ঞানৰ সম্পৰ্কত জনাবলৈ লেংগুৱেজ নোন টাইপ কৰিব লাগিব। প্ৰয়োজন অনুসৰি ইণ্টাৰেষ্ট এণ্ড হবিজ টাইপ কৰিব পাৰি, সেইটো সকলো চাকৰিৰ ক্ষেত্ৰত প্ৰয়োজন নহ'ব পাৰে। যদি প্ৰয়োজন হয় তেন্তে টাইপ কৰক। বায়'ডাটা এখনৰ ইয়াৰ পিছৰ অংশটো হ'ল এডুকেশ্যনেল ব্ৰেকগ্ৰাউণ্ড। শিক্ষাগত অৰ্হতাৰ বিৱৰণ দিবলৈ ছবিত দেখুওৱাৰ দৰে এখন টেবুল প্ৰস্তুত কৰি ল'ব লাগিব। টেবুলখন বনাবলৈ ইনচাৰ্টত ক্লিক কৰি টেবুল আইকনটোত ক্লিক কৰিব। তেনে কৰিলে তাৰ তলতেই ওলোৱা টেবুলখনৰ পৰা প্ৰয়োজন অনুসৰি কেইটা ঘৰ লাগিব সেইটো ঠিক কৰি ক্লিক কৰিব। আৰু ঘৰসমূহৰ মাজত ছবিত দেখুওৱাৰ ধৰণে শিক্ষাগত অৰ্হতাৰ সকলো তথ্য টাইপ কৰিব। মাথো সকলো তথ্য শুদ্ধকৈ প্ৰদান কৰিব লাগিব। বায়'ডাটাখনৰ একেবাৰে শেষত ৱৰ্ক এক্সপিৰিয়েঞ্চ লিখিবলগীয়া হ'ব পাৰে। আপোনাৰ যদি ইতিপূৰ্বে বিভিন্ন প্ৰতিষ্ঠানত কাম কৰা অভিজ্ঞতা আছে তেন্তে সেই অভিজ্ঞতাৰ বিৱৰণ প্ৰদান কৰিব লাগিব। পূৰ্ব অভিজ্ঞতাৰ বিৱৰণ প্ৰদান কৰিবলৈ ইনচাৰ্টলৈ গৈ টেবুলত ক্লিক কৰি আমি ইতিমধ্যে বনোৱা টেবুলখনৰ দৰে এখন টেবুল বনাই ল'ব লাগিব। সেইখিনি আমি ছবিত সুন্দৰকৈ দেখুৱাই দিছোঁ। ৱৰ্ক এক্সপিৰিয়েঞ্চ নাথাকিলে সেই অংশটো টাইপ নকৰিব। এনেদৰে আমি দেখুওৱাৰ ধৰণে সকলোখিনি কৰি যাওক, তেতিয়া দেশত এখন সুন্দৰ বায়'ডাটা প্ৰস্তুত হৈ পৰিব। শেষত বায়'ডাটাখনৰ ওপৰত ছবিত দেখুওৱাৰ ধৰণে ফটোখন লগাব। তেনে কৰিবলৈ পুনৰ ইনচাৰ্ট বুটামত ক্লিক কৰি ছেভ অপশ্যনলৈ গৈ এটা চাৰিচুকীয়া ছেভ তৈয়াৰ কৰি ল'ব। যিটো ছেভ তৈয়াৰ হ'ব তাৰ ওপৰত মাউছ কাৰ্চাৰডাল ৰাখি ৰাইট ক্লিক কৰিব। তেনে কৰিলে যিখন ডায়লগ বক্স ওলাব সেইখনৰ এড টেক্সট ক্লিক কৰিলে এই বক্সটোৰ ভিতৰত ফটো সংস্থাপিত কৰিব পাৰিব। সেই বক্সটোৰ ভিতৰত এখন ফটো লগাবলৈ ইনচাৰ্টত ক্লিক কৰিলে ইলাষ্ট্ৰেশ্যন ব্লকত পিকচাৰ মেনুটো দেখা যাব। পিকচাৰত ক্লিক কৰক, তেতিয়া ছবিত দেখাৰ দৰে ফটো থকা ফাইলসমূহ ওলাই পৰিব। তাত থকা ফটোসমূহৰ মাজত যিখন প্ৰয়োজন হয় তাত ক্লিক কৰক। দেখিব ফটোখন বায়'ডাটাখনৰ বক্সটোৰ মাজত সোমাই পৰিব। সেই ফটোখনৰ চাইজটো মিলাবলৈ আমি কাৰ্চিনেৰে দেখুওৱা ছেভ হাই আৰু ছেভ ৱাইড ব্যৱহাৰ কৰিব পাৰি। শেষত সকলোলৈকে অনুৰোধ, আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ
ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু ছাবস্ক্রাইব বুটামৰ কাষত থকা বেল আইকনটোত ক্লিক কৰিবলৈ নাপাহৰিব।